নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ চাকৰি পঞ্চায়ত আৰু গ্ৰাম্যোন্নয়ন বিভাগৰ ফালৰ পৰা বহুতে ডাঙৰ এটা আপডেট আহিছে। 377টা গ্ৰেড ফ'ৰ পদৰ বিজ্ঞাপন বাতিল কৰি দিছে আৰু আজি এখন অফিচিয়েলি নটিচ প্ৰকাশ কৰিছে। আৰু এই নটিচখনত কি কি লিখা আছে সকলোখিনি এই ভিডিঅ'টোত আপোনালোকক জনাই দিম। তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। তো এইখনেই হৈছে সেই নোটিচখন। তো ইয়াতে লিখিছে, ইন ভিউ অফ ডিচিজন অফ দ্য হনবল কেবিনেট হেল্ড অন 17 ডিচেম্বৰ 2021 কনফাৰিং এপ্ৰুভেল টু কণ্টেক্ট দ্য ৰিক্ৰুইটমেণ্ট প্ৰচেছ থট এপ্ৰপ্ৰিয়েট কমিশ্যন ইজ ৰেচপেক্ট অফ 377 নজ অফ গ্ৰেড ফ'ৰ ভেকেণ্ট পোষ্ট আণ্ডাৰ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট দ্য এডভাৰ্টাইজমেণ্ট ইছ্যু বাই দ্য কমিশ্যনাৰেট ফাইডনং ইমান ইমান 25 জানুৱাৰী 2021 ইজ হেয়াৰ বাই কেঞ্চেল। তো যিখিনি আপোনালোকৰ 377টা গ্ৰেড ফ'ৰ পদ মুকলি কৰিছিল পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা, তো সেই পদখিনি আপোনালোকৰ কেঞ্চেল কৰি দিয়া হৈছে, বাতিল কৰি দিয়া হৈছে। তো যিহেতু অসম চৰকাৰে 1 লাখ নিযুক্তিৰ প্ৰতিশ্ৰুতি দিছিল, তো সেই 1 লাখ নিযুক্তিৰ ভিতৰতে অসম চৰকাৰে গ্ৰেড 3 আৰু গ্ৰেড 4 পদৰ কমিশ্যন আয়োগ গঠন কৰি দিছে। তো সেই কমিশ্যন আয়োগৰ দ্বাৰাই আপোনালোকৰ এই পদখিনিৰে অতি কম দিনৰ ভিতৰতে নিযুক্তি দিব। আৰু যিখিনি আপোনালোকৰ পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা গ্ৰেড 3 পদ মুকলি কৰিছিল 1004টা, তো সেই পদকেইটাৰ আপোনালোকৰ বিজ্ঞাপন বাতিল কৰি দিয়া হৈছে, কেঞ্চেল কৰি দিয়া হৈছে। আৰু কিছুদিন আগতে আপোনালোকক মই ভিডিঅ' বনাই জনাইছিলোঁ। তো এই ভিডিঅ'টোত এইখিনি আছিল আপোনালোকক দিবৰ বাবে। তো আজিলৈ ইমানে, ধন্যবাদ।